নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছো অনলাইন হেল্পছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি হ'ল 24 মাৰ্চ মঙলবাৰ 2020 আৰু ৰাতিপুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পছাম ইউটিউব চেনেলটোত আহে তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনালোকে পায়। হেলো ফ্ৰেণ্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্পছাম ইউটিউব চেনেল। তো আহক ভিডিঅ'টো আৰম্ভ। আজিৰ প্ৰথম খবৰটো আহিছে জুবিন গাৰ্গৰ পৰা। এইকেইদিন অনুগ্ৰহ কৰি ঘৰৰ ভিতৰতে থাকক আৰু এই কথা জনাইছে জুবিন গাৰ্গে। দেশত কৰোণা ভাইৰাছৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে নিজৰ ফেচবুক পেজ যোগে সকলো অসমবাসীক ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলৈ আহ্বান জনায়। অসমবাসী ৰাইজলৈ আন্তৰিক শুভকামনা আৰু শ্ৰদ্ধা জনাইছোঁ। আজিৰ এই দুৰ্দশাগ্ৰস্ত বেয়া পৰিস্থিতি হৈছে সকলো মানুহে নিজক নিজৰ ঘৰত নিজৰ কোঠাত আবদ্ধ কৰি ৰাখক। বেছি ঘূৰা ফুৰা নকৰিব যাতে বেমাৰটি বিয়পি আপোনাৰ লগতে বেলেগৰ শৰীৰলৈ নাযায়। জুবিন গাৰ্গ সকলোকে এই কথালৈ আহ্বান জনাইছে। আজিৰ দ্বিতীয় খবৰটো আহিছে ৰিলায়েন্স জিঅ'ৰ পৰা। কৰোণাৰ প্ৰভাৱ, জিঅ'ই মুকলি কৰিলে ৱৰ্ক ফ্ৰম হোম ৰিচাৰ্জ প্লেন। ভাৰততো কৰোণা ভাইৰাছে আতংকময় পৰিৱেশৰ সৃষ্টি কৰাৰ সময়ত বহু সংখ্যক প্ৰতিষ্ঠানে ইয়াৰ কৰ্মীসকলক ঘৰৰ পৰা কাম কৰাৰ নিৰ্দেশ দিছে। ৰিলায়েন্স জিঅ'ই ঘৰৰ পৰা কাম কৰা কৰ্মীসকলৰ বাবে নতুন ৱৰ্ক ফ্ৰম হোম প্ৰিপেইড প্লেন লৈ আহিছে। জিঅ' নতুন 251 টকাৰ ৱৰ্ক ফ্ৰম হোম প্ৰিপেইড প্লেনে দৈনিক 2 GBকৈ ডাটা 51 দিনৰভাৱে আগবঢ়াব। গ্ৰাহকসকলে ডাটা লিমিট শেষ হোৱাৰ পাছতো 64 KBPSত ইণ্টাৰনেট সেৱা ব্যৱহাৰ কৰিব পাৰিব। নতুন ৰিচাৰ্জ প্লেন মুকলি কৰি ৰিলায়েন্স জিঅ'ৰ তৰফৰ পৰা কোৱা হৈছে যে এই ৰিচাৰ্জ প্লেনত কোনো ধৰণৰ বিনামূলীয়া SMS আৰু ফোন কলৰ সুবিধা নাথাকিব। কেৱল অতিৰিক্ত ডাটা বৃদ্ধিৰ বাবেহে এই প্লেন মুকলি কৰা হৈছে। জিঅ' ব্যৱহাৰকাৰীসকলে এই প্লেনৰ বিষয়ে মাই জিঅ' এপলৈ অথবা জিঅ'ৰ ৱেবছাইটলৈ গৈ চাব পাৰিব। BSNL আৰু ACF ফাইবাৰ নেটে ঘৰৰ পৰা কাম কৰিবলগীয়া কৰ্মীসকলৰ বাবে নতুন ৰিচাৰ্জ প্লেনৰ বিষয়ে ঘোষণা কৰাৰ পাছতে জিঅ'ই এই প্লেন মুকলি কৰিলে। আজিৰ 3 নম্বৰ খবৰটো আহিছে বাতৰি কাকতলৈ। মঙলবাৰৰ পৰা গুৱাহাটী মহানগৰীত বন্ধ হ'ব বাতৰি কাকত বিতৰণ। বিশ্বজুৰি আতংকৰ সৃষ্টি কৰা কৰোণা ভাইৰাছৰ সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি মঙলবাৰৰ পৰা গুৱাহাটী মহানগৰীত বাতৰি কাকত বিতৰণ বন্ধ হৈ পৰিব। আজি অৰ্থাৎ 24 মাৰ্চৰ পৰা অহা 31 মাৰ্চ পৰ্যন্ত বাতৰি কাকত বিতৰণ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সদক গুৱাহাটী বাতৰি কাকত সদক গুৱাহাটী বাতৰি কাকত হকাৰ সন্থাৰ সাংগঠনিক সম্পাদক দীপক কলিতাই জনোৱা অনুসৰি হকাৰ আৰু গ্ৰাহকৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি 24 মাৰ্চৰ পৰা অহা 31 মাৰ্চ পৰ্যন্ত বাতৰি কাকত বিতৰণৰ পৰা বিৰত থাকিব। আজিৰ 4 নম্বৰ খবৰটো আহিছে অখিল গগৈক লৈ। অখিল গগৈৰ জামিন আবেদন খাৰিজ, 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ। শিৱসাগৰ মুখ্য ন্যায়িক দণ্ডাধীশ আদালতৰ অতিৰিক্ত মুখ্য ন্যায়াধীশে আজি কৃষক নেতা অখিল গগৈৰ জামিন আবেদন খাৰিজ কৰি 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। উল্লেখ যে শিৱসাগৰ আৰক্ষীয়ে যোৱা 19 মাৰ্চত শিৱসাগৰ সদৰ আৰক্ষী থানাত ৰুজু হৈ থকা 1344/19 নম্বৰ গোচৰৰ ভিত্তিত কৃষক নেতাজনক গ্ৰেপ্তাৰ কৰিছিল। বিগত 4 দিন ধৰি কৃষক নেতাগৰাকীক শিৱসাগৰ সদৰ আৰক্ষী থানাত ৰখা হৈছিল। 4 দিনৰ আৰক্ষী জিম্মাত ৰখাৰ পিছত আজি শিৱসাগৰ আৰক্ষীয়ে আদালতত হাজিৰ কৰে অখিল গগৈক। অধিবক্তাই অখিল গগৈৰ জামিন আবেদন দাখিল কৰিছিল যদিও আদালতে অখিল গগৈৰ জামিন আবেদন নাকচ কৰে আৰু 14 দিনৰ বাবে ন্যায়িক জিম্মাত প্ৰেৰণ কৰে। অখিল গগৈক বৰ্তমান শিৱসাগৰ জিলা কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। ইফালে একেটা গোচৰতে অসমৰ বিভিন্ন থানাত গোচৰ দিয়াটো বেআইনী বুলি মন্তব্য কৰে কৃষক নেতাগৰাকীয়ে। তেওঁ লগতে কয় মহামান্য আদালতে বিষয়টো চিন্তা চৰ্চা কৰিব আৰু আমাক ন্যায় প্ৰদান কৰিব। শিৱসাগৰ আৰক্ষীৰ জিম্মাত থকা অৱস্থাত তেওঁ কোনো ধৰণৰ অসুবিধা পোৱা নাই বুলিও মন্তব্য কৰে। শিৱসাগৰ জিলা কাৰাগাৰত সোমবাৰ পূৰ্বে অখিল গগৈৰ সংবাদ মাধ্যমৰ আগত কয় আমাক ষড়যন্ত্ৰ কৰি বাৰম্বাৰ গ্ৰেপ্তাৰ কৰা হৈছে, অসমবাসীক আন্দোলন অব্যাহত ৰাখিবলৈ অনুৰোধ জনালোঁ। আজিৰ 5 নম্বৰ অৰ্থাৎ শেষৰ খবৰটো আহিছে কৰোণা ভাইৰাছক লৈ। কৰোণাৰ সংহাৰ, ভাৰতত 8ম জন লোকৰ মৃত্যু, বিশ্বব্যাপী আতংকৰ সৃষ্টি কৰা কৰোণা ভাইৰাছৰ ফলত ভাৰতত আজি আৰু 1গৰাকী লোকৰ চিকিৎসা চলি থকাৰ সময়তে মৃত্যু হয়। এই ঘটনাটো পশ্চিমবংগৰ কলকাতাত সংঘটিত হৈছে। কৰোণাৰ ফলত ভাৰতত এয়া 8ম আৰু পশ্চিমবংগত 1ম মৃত্যুৰ ঘটনা। জানিব পৰা মতে অলপতে 55 বছৰীয়া লোকজন নিজ পৰিয়ালসহ ইটালীৰ পৰা ভাৰতলৈ ঘূৰি আহিছে।
হৈছিল। উল্লেখ্য যে দেওবাৰৰ দিনটোত ভাৰতত কৰোণাত আক্ৰান্ত 3 লোকৰ মৃত্যু হৈছিল। ইফালে দেশত দ্রুতগতিত বৃদ্ধি পাবলৈ ধৰিছে করোনাত আক্রান্ত লোকৰ সংখ্যা। এই পর্যন্ত দেশত 468 গৰাকী লোকৰ দেহত এই মহামাৰী ভাইৰাছ বিধৰ অৱস্থিতি ধৰা পৰিছে। বিগত 24 ঘণ্টাত 50ৰ অধিক লোক নতুনকৈ করোনাত আক্রান্ত হোৱা বুলি স্বাস্থ্য বিভাগে জনাইছে। আনহাতে বিশ্বজুৰি আতংকৰ সৃষ্টি কৰা করোনা ভাইৰাছৰ সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি অসম, দিল্লীৰ ৰাজস্থান, বিহাৰ, পঞ্জাব, উত্তৰাখণ্ড, ছত্তীশগড়, ঝাৰখণ্ড, জম্মু কাশ্মীৰ, তেলেংগানা, অন্ধ্ৰপ্ৰদেশ, নাগালেণ্ড, অৰুণাচল কৰোঁ। বন্ধুসকল, যদি এই ভিডিঅ'টো চাই পিনে অলপ হ'লেও ভাল পাইছে, প্লিজ এই ভিডিঅ'টো লাইক কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই খবৰটো জানিব পাৰে বা এই সকলোবোৰ খবৰ জানিব পাৰে। আৰু যদি এই চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। আৰু ভাৰতবৰ্ষ বা অসমক যদি আপোনালোকে কৰোণা ভাইৰাছৰ পৰা নিৰাময় কৰিব বিচাৰে বা কৰোণা ভাইৰাছ মুক্ত কৰিব বিচাৰে, বা এতিয়ালৈকে কিন্তু অসমত কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা নাই কোনো ব্যক্তি, যদি আপোনালোকে তেনেকৈ বা কৰোণা ভাইৰাছত কোনো এজন ব্যক্তি যাতে আক্ৰান্ত নহয় তাৰ কাৰণে আপোনালোকে যদি প্ৰচেষ্টা চলাব বিচাৰে, তেন্তে আপোনালোকে ঘৰত বহি থাকক আৰু ঘৰত বহিয়ে কিবা কিবি কৰি থাকক। চ' বা আপোনালোকে ইউটিউবত ভিডিঅ' চাব পাৰে, বা আপোনালোকে ফেচবুকত ভিডিঅ' চাব পাৰে, বা মুভি চাব পাৰে ইত্যাদি।